নমস্কার এটি বিশেষ বাতৰিৰ সৈতে ষ্টুডিঅ'ৰ মজিয়াত মই লিপিকা মহেশ্বৰ বৰকটকী বিদ্যালয়ৰ গ্ৰন্থ সন্ধান যাত্ৰা শৰাই দি সেৱা কৰি ৰাইজে আগবঢ়ালে পবিত্ৰ গ্ৰন্থ নিউজ নাৰ এক বিশেষ প্ৰতিবেদন যোৰহাট জিলা দিবসৰ লগত সংগতি ৰাখি আজি যোৰহাটৰ আগশাৰীৰ শিক্ষানুষ্ঠান মহেশ্বৰ বৰকটকী উচ্চতৰ মাধ্যমিক বিদ্যালয়ে গ্ৰন্থ সন্ধান যাত্ৰাৰ এক অভিনৱ কাৰ্যসূচী সম্পন্ন কৰে পুৱা বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে শোভাযাত্ৰা কৰি উলিওৱা গ্ৰন্থ সন্ধান যাত্ৰাৰ প্ৰতি অঞ্চলটোৰ ৰাইজে ব্যাপক সঁহাৰি জনায় সেৱা কৰি শৰাইত পবিত্ৰ গ্ৰন্থ আগবঢ়াই নিয়া কাৰ্যই সকলোৰে চিত্ৰ আকৰ্ষণ কৰে এই গ্ৰন্থদানৰ শুভাৰম্ভৰ লগতে প্ৰাচীৰ পত্ৰিকা অনুৰণন উন্মোচন কৰে উদীয়মান লেখক তথা কিতাপ পঢ়ক আৰু পঢ়ুৱাক অভিযান কৰোতা অৰুজ্যোতি হাজৰিকাই শিক্ষয়িত্ৰী নয়নমণি বৰাই আগধৰা প্ৰাচীৰ পত্ৰিকা উন্মোচনী অনুষ্ঠানত বিদ্যালয়ৰ অধ্যক্ষা মেৰিনা বেগমে বক্তব্য ৰাখে অৱসৰপ্ৰাপ্ত শিক্ষক ধীৰেণ দোলাকাষৰীয়াই বন্তি প্ৰজ্বলন কৰা অনুষ্ঠানত প্ৰাচীৰ পত্ৰিকাৰ সম্পাদিকা তৃষ্ণা বৰাই বক্তব্য প্ৰদান কৰে গ্ৰন্থদান কাৰ্যসূচীত বিভিন্ন অনুষ্ঠান অভিভাৱক প্ৰাক্তন ছাত্ৰ ছাত্ৰী আৰু শিক্ষাৰ্থীসকলে 200+ গ্ৰন্থ বিদ্যালয়ৰ পুথিভঁৰাললৈ দান কৰে অনুষ্ঠানত ছাত্ৰ ছাত্ৰীৰ মাজত গছপুলি ৰোপণ সৰব পঠন কবিতা আবৃত্তিয়ে পৰিৱেশ উৎসৱমুখৰ কৰি তোলে শিক্ষক শিক্ষয়িত্ৰীৰ যোগেদি গ্ৰন্থৰ এক প্ৰদৰ্শনীও হয় যোৰহাটৰ পৰা সীমন্ত মাথা বৰুৱা ৰিপৰ্ট নিউজ নাও 24/7